নমস্কাৰ মই প্ৰবীণ চন্দ্ৰ ৰায় লাৰ্ণিং পইণ্ট আছামবোৰ আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ অসমীয়া প্ৰতিদিন বাতৰি কাকতত সদৌ অসম মধ্যাহ্ন ভোজন কৰ্মী অংগনবাড়ী কৰ্মী আৰু আশা কৰ্মীসকলৰ এটা গুৰুত্বপূৰ্ণ বাতৰি প্ৰকাশ পাইছে মই মাত্ৰ এই ভিডিঅ'ৰ জৰিয়তে সেই বাতৰিখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ চৌষষ্ঠি লাখ ৰন্ধন অংগনবাড়ী আশা কৰ্মীৰ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ দাবী আঠ মাৰ্চত সমাৱেশ আঠাইছ ঊনত্ৰিছ মাৰ্চত দেশজোৰা ধৰ্মঘট মাননীৰ সলনি মজুৰি আদায় আৰু কামৰ নিৰাপত্তা বিচাৰি আজি গুৱাহাটীত চি আই টি ইউৰ অন্তৰ্ভুক্ত আঁচনিভুক্ত কৰ্মচাৰীসকলৰ ৰাজ্যিক অভিৱৰ্তন অনুষ্ঠিত হয় অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্থা অসম ৰাজ্যিক আশা ইউনিয়ন আৰু সদৌ অসম মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়নৰ প্ৰতিনিধিসকল মিলিত হৈ এই অভিৱৰ্তন অনুষ্ঠিত কৰে ৰাজ্যিক নেত্ৰী তুনুমণি লাহন বীণা বৈশ্য নিৰুগোহাঁই আৰু জমিৰুল নেছাৰ সভানেতৃত্বত অনুষ্ঠিত অভিৱৰ্তনত চি আই টি ইউৰ কেন্দ্ৰীয় নেত্ৰী এ আৰ হিন্দ আৰু চি আই টি ইউৰ ৰাজ্যিক সাধাৰণ সম্পাদক তপন শৰ্মাই অংশ লয় আৰু প্ৰতিনিধিসকলক উদ্দেশ্যি বক্তব্য ৰাখে বক্তাসকলে কয় যে বৰ্তমান সময়ত সমগ্ৰ দেশখনত কৰ্মৰত সকলো আঁচনিভুক্ত কৰ্মচাৰীয়ে তেওঁলোকৰ অক্লান্ত শ্ৰমৰ দ্বাৰা দেশৰ জাতীয় ঘৰুৱা উৎপাদনত বৰঙণি যোগোৱাৰ বিষয়টো সৰ্বজন বিদিত কিন্তু বৰ্তমানৰ কেন্দ্ৰীয় চৰকাৰখনৰ আঁচনিভুক্ত কৰ্মচাৰীৰ প্ৰতি বঞ্চনামূলক কাম কাজৰ পৰিমাণ ক্ৰমাৎ বাঢ়ি আছে আঁচনিভুক্ত কৰ্মচাৰীসকল দিনে দিনে মাথো প্ৰবঞ্চিত হৈ আহিছে আঁচনিভুক্ত শ্ৰমিক কৰ্মচাৰীসকলক পাৰিলে পাৰিশ্ৰমিক নিদিয়াকৈ শ্ৰম আদায় কৰি লোৱাৰ মানসিকতা গঢ় লৈ উঠিব ধৰিছে কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে আঁচনিভুক্ত শ্ৰমিক কৰ্মচাৰীৰ পৰা অহৰ্নিশে তেওঁলোকৰ পৰা শ্ৰম আদায় কৰি লৈ গৈ আছে কিন্তু যি শ্ৰমিক কৰ্মচাৰীসকলে এই শ্ৰমদান কৰি আছে সেই আঁচনিভুক্ত কৰ্মচাৰীসকলে তাৰ প্ৰকৃত মূল্য পোৱা নাই বক্তাসকলে লগতে কয় যে আঁচনিভুক্ত কৰ্মচাৰীৰ ভিতৰত ৰন্ধন কৰ্মীৰ সংখ্যা আঠাইছ লাখ যিসকলে সতেজ খাদ্য প্ৰস্তুত আৰু পৰিৱেশন কৰাৰ মাজেৰে উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি স্কুলীয়া শিক্ষাৰ প্ৰতি আগ্ৰহ বৃদ্ধি কৰাত আৰু শিক্ষাৰ হাৰ বৃদ্ধি কৰাৰ ক্ষেত্ৰত উল্লেখযোগ্য বৰঙণি যোগাই আহিছে তেওঁলোকৰ পৰিশ্ৰমৰ মূল্য দৈনিক মাত্ৰ তেত্ৰিছ টকা একোগৰাকী ৰন্ধন কৰ্মীৰ বাবে চৰকাৰৰ ধাৰ্য ধন মাহিলী এহেজাৰ টকা ইয়াকো বছৰটোৰ দহমাহৰ বাবেহে যোৱা তেৰ বছৰ ধৰি এই মাননী বৃদ্ধি পোৱা নাই তেনেদৰে সমাজ কল্যাণ বিভাগৰ আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰা অংগনবাড়ী কৰ্মী সহায়িকাৰ সংখ্যা দেশখনত ছাব্বিছ লাখ যিসকলে সামান্য মাননীৰ বিনিময়ত জনকল্যাণমূলক সেৱা আগবঢ়াই আছে এওঁলোক প্ৰকৃততে মানৱ সম্পদ বিকাশৰ বুনিয়াদী ভেটি গঢ়তা আনহাতে জনস্বাস্থ্যৰ ক্ষেত্ৰত তৃণমূল স্তৰত কাম কৰা আশাকৰ্মীসকলৰ সংখ্যা দেশত দহ লাখ যি আশাকৰ্মীসকলে প্ৰসূতিসকলক পদ্ধতিগতভাৱে সঠিক আৰু সুৰক্ষামূলক দিহা পৰামৰ্শ টীকা প্ৰদান নৱজাতকৰ যতন শিশুৰ স্বাস্থ্যত বৰ্ধনকে ধৰি পৰিয়াল পৰিকল্পনাৰ বাবে শিক্ষা দিয়াৰ উপৰি বৰ্তমান সময়ত বিভিন্ন সংক্ৰামক অসংক্ৰামক বিভিন্ন বেমাৰৰ ক্ষেত্ৰত জনসাধাৰণক সজাগ কৰাকে ধৰি কৰোণা প্ৰতিৰোধী কামৰ বাবে উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আহিছে অভিৱৰ্তনত উপস্থিত থাকি অংগনবাড়ী নেত্ৰী ইন্দিৰা নেৱাৰ ডলি মইনা চৌধুৰী আশা কৰ্মীৰ নেত্ৰী ননী লিকচন ফুকন মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়নৰ নেত্ৰী চিত্ৰা ৰাজবংশীয়ে কয় যে বাৰমহীয়া কাম কৰা আঁচনি কৰ্মচাৰীসকল কেতিয়াও সকলো সময়ৰ বাবে মাননি পোৱা কৰ্মচাৰী হৈ থাকিব নোৱাৰে নিয়মিত কামৰ বাবে নিয়োজিতসকলক স্থায়ী কৰ্মীৰ মৰ্যাদা নিদি আঁচনিভুক্ত কৰ্মী নামেৰে অৱনমন কৰি ৰাখিছে বিজেপি চৰকাৰে কৰ্মচাৰীসকলক বঞ্চিত কৰা হৈছে চৰকাৰী কৰ্মীৰ মৰ্যাদাৰ পৰা চৰকাৰী কৰ্মীৰ স্বীকৃতিৰ পৰা বঞ্চিত প্ৰকৃত পাৰিশ্ৰমিকৰ পৰা বঞ্চিত সামাজিক সুৰক্ষাৰ পৰা বঞ্চিত চিকিৎসা সাহাৰ্যৰ পৰা অভিৱৰ্তনে অহা আঠাইছ আৰু ঊনত্ৰিছ মাৰ্চত হ'ব লগা দেশৰ ট্ৰেড ইউনিয়ন আৰু কৰ্মচাৰী ফেডাৰেচনসমূহৰ সৰ্বভাৰতীয় সাধাৰণ ধৰ্মঘাট অসমত সফল কৰাৰ বাবে প্ৰস্তাৱ গ্ৰহণ কৰে একেদৰে জিলা আৰু অঞ্চল পৰ্যায়ত যৌথ সভা সংঘটিত কৰা আৰু অহা আঠ মাৰ্চত আন্তৰ্জাতিক নাৰী দিৱসৰ দিনা জিলাই জিলাই যৌথ প্ৰতিবাদী সমাৱেশ সংঘটিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে কৰ্মচাৰীসকলে এইখিনিয়ে আছিল ভিডিঅ' শেষলৈকে চোৱাৰ বাবে ধন্যবাদ